নমস্কাৰ প্ৰাগ নিউজৰ ষ্টুডিঅ'ৰ মজিয়ালৈ আপোনাক জনাইছোঁ আন্তৰিক আদৰণি প্ৰিয়দৰ্শক আৰম্ভ কৰিবলৈ লৈছোঁ প্ৰাগ নিউজৰ বিশেষ অনুষ্ঠান মেজমেল আজিৰ মেজমেলৰ অতিথিৰ বিষয়ে কোৱাৰ আগতে মই এই কথা স্পষ্ট কৰি দিওঁ যে আজিৰ মেজমেলত আমি এজন মানুহৰ সন্ধান কৰিম যিজনে সদায় কান্ধত এটা জলুঙা লৈ ফুৰে প্ৰিয়দৰ্শক এই জলুঙা লোৱা মানুহজনৰ বিষয়ে অসমৰ ৰাজনীতিত প্ৰথম অৱতাৰণে কৈছিল যিজন মানুহে বিজেপিৰ বিধায়ক শিলাদিত্য দেৱ শিলাদিত্য দেৱ ডাঙৰীয়া আপোনাক ষ্টুডিঅ'ৰ মজিয়ালৈ আন্তৰিক আদৰণি এই কৰোণা ভিত্তিক আওকাণ কৰি আপুনি ষ্টুডিঅ'ৰ মজিয়াত উপস্থিত হৈছেহি ইয়াৰ বাবে আমি আপোনাৰ ওচৰ কৃতজ্ঞ এই মেজমেল অনুষ্ঠানত আপোনাৰ পূৰ্বে এইখন আসনত বহিছিল হিমন্ত বিশ্ব শৰ্মা তৰুণ গগৈ চন্দ্ৰমোহন পাটোৱাৰী অতুল বৰা কেশৱ মহন্ত আপোনাৰ সভাপতি ৰঞ্জিত দাস আদি মানুহ আপুনি সন্মানিত অনুভৱ কৰিছেনে বহুত সন্মানিত মই এই কথাটো আপোনাৰ ওচৰত দাবী কৰা নাই কিন্তু মই আপোনাৰ মনৰ অনুভৱটো জানিবলৈ খুজিছোঁ আজি আমি আপোনাৰ প্ৰতি সমস্ত সন্মান ৰাখি কা এন আৰ চি হিন্দু মুছলিম ৰাজনীতি এইবোৰ একো নাপাতোঁ আমি কেৱল পাতিম মাত্ৰ বিজেপিৰ ৰাজনীতি আৰু আপুনি আপুনি আজি কেইবাদিনো ধৰি এটা বিশেষ প্ৰসংগ উল্লেখ কৰি আহিছে প্ৰথম এটা ফুটেজ চাই লওঁ আপোনাৰ এখন প্ৰেছ কনফাৰেন্সৰ ফুটেজ আপুনি চাই লওক এবাৰ তে এই ধৰণৰ যিটো মন্তব্য এজন এক্স ডিষ্ট্ৰিক্ট প্ৰেছিডেণ্টে কৰিছে আৰু তেওঁক সমৰ্থন কৰে এই মোনালোৱা মানুহজন নিজে আঁতৰি গৈ আছো কি পদক্ষেপ গ্ৰহণ কৰিম মই নিজে আঁতৰিবলগীয়া আছোঁ তেওঁ ইমান পাৱাৰফুল মানুহ যে আমি আঁতৰি যাব লাগিব নাটো আমাক হত্যা কৰাই দিব পাই যাব কেইদিনমান পিছতে পাই যাব আৱেগৰ কথা নহয় কিছুমান নীতি আদৰ্শৰ কথাও আছে এইকাৰণে নামটো লোৱা নাই কাৰণ আফটাৰ অল আমাৰ একদম ৰাজ্যিক মানে স্তৰৰ লিডাৰ একদম কেন্দ্ৰীয় স্তৰৰ লিডাৰ তেওঁৰ নামটো ফটকৈ লোৱাটো ঠিক নহয় কিন্তু এজন মানুহ এজন মানুহ বিজেপিৰ গুৱাহাটীত গ্ৰুপিজন কৰি থৈ দিছে এই মানুহজন আপুনি বাৰম্বাৰ উল্লেখ কৰিছে আজিও আপুনি সাংবাদিকৰ আগত কৈছে মনা লোৱা মানুহজন এই মানুহজন ক'ম মোৰ দুখ লাগিছে যে আজি কিছুমান বৃহত্তৰ বিষয় আমি বাদ দি পেলাই এই সংকীৰ্ণ বিষয় লৈ পেলাই কিছুমান কথা আজি মোৰ হয়তো ক'ব লাগিব কাৰণ মোৰ কাৰণে মই ভাবোঁ যে আমি প্ৰথম হৈছিলে নেশ্যন ফাৰ্ষ্ট পাৰ্টি নেক্সট চেল্ফ লাষ্ট এতিয়া দেখা গৈছে যে চেল্ফৰ পৰা আৰম্ভ হৈছে আৰু পাৰ্টিলৈ গৈ কথা পাতি আছে মাজত আপুনি পাৰ্টিটোক জলঙাত ভয়াই ৰাখিলে আমিতো কথা পাতিবই লাগিব এইকাৰণে কথাটো হ'ল কি যে হয় গোটেই ভাৰতবৰ্ষত আজি নৰেন্দ্ৰ মোদীক দেখি পেলাই ৰাজনীতি হৈছে কাম হৈ আছে কিন্তু অসমৰ ক্ষেত্ৰত ময়ো যেতিয়া বৃহত্তৰ স্বাৰ্থত কাম কৰি গৈ আছিলোঁ হঠাৎ দেখা পালোঁ যে মোৰ হোজাই সমষ্টিত বা হোজাই জিলাৰ যি প্ৰকাৰে অনিয়ম আৰু ভ্ৰষ্টাচাৰ ভ্ৰষ্টাচাৰ আৰম্ভ হ'ল সেইখিনি ৰোধ কৰিবগৈ দেখিলোঁ যে তাতে বহুত ডাঙৰ এটা লুফ হ'ল ওলাই পৰিছে আৰু সেই লুপ হ'ল বনোৱা এইটো মেন হোল বুলি ক'ব পাৰে য'ত পোৰা কাপোৰৰ মানুহ তাত সোমাই যাব সেইখিনি যুঁজ দিব গৈ বহু কথা ওলাই আহে তেতিয়া আপুনি মোনালোৱা মানুহজন আৱিষ্কাৰ কৰিলে মনালোৱা মানুহজনৰ বিষয়ে আৰু মানুহে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আমি মোনালোৱা মানুহজনৰ পৰিচয় পোৱাৰ আগতে অলপমান আৰু এটা বাইক চাই লওঁ আৰ পি শৰ্মা আৰ পি শৰ্মাই মানুহজনৰ ওচৰ চাপিছে লাহে লাহে আৰ পি শৰ্মাৰ তেওঁ কি কয় আমি শুনি লওঁ নাগপুৰত গৈ মানুহ কাণ ফুচফুচাই তেওঁ ইনফ্লুৱেঞ্চ কৰা প্ৰভাৱিত কৰা বা ইয়াত ষ্টেটত হওক বা চেণ্টাৰত হওক গৈ তেখেতে অত্যন্ত চালাক মানুহ বুদ্ধিয়ক মানুহ পেটৰ পৰা কথা কেতিয়াও আপুনি ওলাব নোৱাৰিব হা পাথৰ ভাঙিব পাৰে তেখেতে পেটৰ কথা ওলাব নোৱাৰে মোৰ কিন্তু অত্যন্ত মিঠা আৰ পি শৰ্মাই কৈছে নাগপুৰত গৈ কাণত ফুচফুচাই কথা কয় পাথৰ ভাঙি দিলেও তেওঁৰ পেটৰ পৰা কথা নোলায় মুখ অত্যন্ত মিঠা মানুহজন কোন চাওক গোটেই অসমবাসী চিনি পাইছে মই মোৰ বিশ্বাস যে আপুনিও গম পাইছে কোন হয় কথাটো হ'ল কি যে মই আগতে কৈছোঁ যে মই বিগত ত্ৰিছ বছৰ ধৰি পাৰ্টীৰ কাম কৰি গৈ আছোঁ বিজেপিৰ আইড'লজিত কাম কৰি গৈ আছো মই যেতিয়াৰ পৰা ৰাজনৈতিক মোৰ মানে বুদ্ধি আহিছে তেতিয়াৰ পৰা মই এটা দলতে আছোঁ সেইটো হ'ল ভাৰতীয় জনতা পাৰ্টী আৰু আজি ফটকে কাৰোবাৰ নামটো এনেকৈ কৈ দিম

তেওঁ এতিয়া পূৰা পূৰ্ণাংগ কমিটি বনাব পৰা নাই তেওঁ কি ধৰণে মন্তব্য কৰিছে যে ভালকৈ আপুনি চায় তেওঁ ওচৰতে আছে মোক যে আপুনি মোনালৱাৰ নামটো কওক মোনালোৱাৰ নামটো কওক আজি ৰাজগুৰু ডাঙৰীয়াই যদি মোক কয় যে মোনালোৱাৰ নামটো কওক সেইটো এটা বেলেগ কথা আপুনি এইটো সাংবাদিক তেওঁ মোৰ দলৰ এজন লিডাৰ তেওঁ ডিষ্ট্ৰিক্টৰ প্ৰেছিডেণ্ট তেওঁ যেতিয়া ওচৰতে দিছে যে আপুনি মোনালোৱাৰ নামটো কওক মোনালোৱাৰ নামটো কওক তাৰমানে তেওঁ কি বিচাৰি আছে তেওঁ কি সংঘাতটোৱে বিচাৰিছে নেকি তাৰমানে কথাটো হ'ল কি যে আমাৰ পাৰ্টিত কোনো তেনেকৈ মোনালৈ ঘূৰি নুফুৰে আৰু তেওঁ এতিয়া নতুন আহিছে তেওঁ মই যেতিয়া দুই হাজাৰ ষোল্ল চনত যেতিয়া আমাৰ ইলেকশ্যন হ'ল তেতিয়া মই তেওঁ ইলেকশ্যনত মই দেখা নাই তেওঁক কিন্তু সেই মোনালোৱা মানুহজনে ডিষ্ট্ৰিক্ট প্ৰেছিডেণ্ট পাতিছে এই এতিয়া আজিৰ পৰা তিনি চাৰি মাহ আগত আজি তিনি চাৰি মাহ আগত আৰু আমাৰ বিজেপিত ডিষ্ট্ৰিক্ট সভাপতি যেতিয়া বনোৱা হয় তেওঁৰ কাৰ্যকাল থাকে তিনি বছৰ কিন্তু আমাৰ হোজাই জিলাত তিনি বছৰত তিনিজন সভাপতি আমি দেখা পালোঁ আমাৰ মনত প্ৰশ্ন আহে কিয় কোনে কৰি আছে কোনে কৰিছে কোনে কৰিছে এই মোনা লোৱা মানুহজনে কৰি আছে আৰু মই আৰু এটা কথা ক'ব বিচাৰিছোঁ এওঁ আমাৰ জিলা সভাপতি নতুন এইখিনি বহু কথা বিজেপিয়ে নাজানে মই যেতিয়া সংবাদমেল পাতিছিলোঁ আৰু কৈছিলোঁ যে মোনা লোৱা মানুহজন কোন মই কৈছিলোঁ যে মোনা লোৱা মানুহজন এজন খাটি বিজেপি সেই মোনা লোৱা মানুহজনৰ ইমান ক্ষমতা যে তেওঁ এজন মানুহক টিকেট দিব পাৰে এজন টিকেট কাটিব পাৰে এইখিনি সাধাৰণ কাৰ্যকৰ্ষেতো নোৱাৰিব পাৰিব নেকি সেই মানুহজনৰ মাজত কেতিয়াবা সংগঠনৰ পৰা আঁতৰি দীৰ্ঘদিন নিষ্ক্ৰিয় আছিল নেকি আপোনাৰ মনত পৰে নেকি চাওক এই মনালোৱা মানুহজন তেওঁৰ হৈছে ব্ৰীজ বিটুইন দিল্লী এণ্ড আছাম আছাম আমাৰ যিটো সংগঠনৰ পদ্ধতি তেওঁ হৈছে ব্ৰীজ দিল্লীৰ লগতে অসমৰ লগত তেওঁৰ দায়িত্বৰ লগতো নাগপুৰটো হ'বই স্বাভাৱিক আৰু কিন্তু তেওঁৰ দায়িত্ব হৈছে যে প্ৰত্যেকজন কাৰ্যকৰ্তাৰ ৱেলফেয়াৰ চোৱাৰ কাৰণে সাংগঠনিক দিশত তেওঁ কাম কৰিব তেওঁ গভমেণ্টৰ কোনো অধিকাৰী নহয় তেওঁ সাংগঠনিক দিশত কাম সাংগঠনিক দিশত কাম কৰিব তেওঁ কোনো মঞ্চত গৈ নবহিব তেওঁ কোনো প্ৰেছ মিট নকৰিব কিন্তু আমি এতিয়া দেখা পাইছোঁ এইজন ব্যক্তি মোনা লোৱা ব্যক্তি অলপ দিন আগতে তেওঁ ৰাজ্যিক সভাপতিয়ো হ'ব বিচাৰিছিলে আৰু সেইটো লৈ বহুত হুলস্থুলো হৈছিল এইকাৰণে মোনা লোৱা ব্যক্তি কোন ভাৰতীয় জনতা পাৰ্টীৰ প্ৰত্যেকজন কাৰ্যকৰ্তাই চিনি পাইছে কিন্তু সেইটোৱে আপুনি মোনালোৱা ব্যক্তিজনৰ পৰা যিটো অসুবিধা পাইছে অথবা আপোনাৰ জিলাখনৰ বাৰম্বাৰ সভাপতি সলনি হোৱাত যিটো অসুবিধা পাইছে আপোনাৰ জিলাখনৰ দায়িত্বত এজন মন্ত্ৰী আছে সেই মন্ত্ৰীজন পীয়ুষ হাজৰিকা আপুনি পীয়ুষ হাজৰিকাৰ লগত কথা পাতিছেনে পীয়ুষ হাজৰিকাৰ লগত আমি কথা পাতিছোঁ আৰু পিয়ুষ মোনালোৱা ব্যক্তিজনৰ পৰা ৰক্ষা কৰিবলৈ তেখেতে একো পৰামৰ্শ দিব পৰা নাই আপোনাক তেওঁৰ মন্ত্ৰীত্ব গুচি যাব তেওঁ যদি বেছি গৈ ইণ্টাৰফিয়াৰেঞ্চ তাতে কৰে ইমান ক্ষমতা এইকাৰণে তেওঁৰ নাম আজি আৰ পি শৰ্মা যিজন ব্যক্তি বিজেপি ত্যাগ কৰি আজি কংগ্ৰেছত গৈছে তেওঁ সাহস কৰা নাই এতিয়াও তেওঁৰ নাম ল'বলৈ আপুনি ভাবিব পাৰিছে যে তেওঁৰ পজিশ্যনটো কি আৰু এটা কথা মনত ৰাখিব কিন্তু জুলুঙা লোৱা মানুহজনে অকলে কৰি আছে নে নে তেওঁৰ নেপথ্যত এজন মন্ত্ৰী আছে বুলি মোক বহুতে কৈছে মই তেনেকুৱা নাভাবোঁ মই তেনেকুৱা নাভাবোঁ কাৰণ বাকীসকলে মানে এটা ছাছপেঞ্চত আছে কাৰণ তেওঁৰ যিটো পাৱাৰ সেই পাৱাৰটোৰ কিমান ডিপ ৰুটেড ভোট এইটো নাজানে আৰু যিসকল নতুন প্ৰৱেশ কৰিছে বিজেপিত আজিৰ পৰা চাৰি পাঁচ বছৰ দহ বছৰ আগত তেওঁলোকে আৰু ভালকৈ নাজানে সেইকাৰণে তেওঁলোকে সাহস নকৰে তেওঁৰ বিৰুদ্ধে একো মাত মাতিব তেওঁ ক্ষমতা কেনেকৈ অপব্যৱহাৰ কৰা বুলি আপুনি ক'লে চাওক আমাৰ দলত আমাৰ যেতিয়া ৰাজ্যিক সভাপতি হয় তেওঁলোকে তিনি বছৰ কাৰ্যকাল থাকে আৰু এটা টাৰ্ম এক্সটেনশ্যন হ'ব পাৰে সেইটো হ'লে ছয় বছৰমান হ'ব কিন্তু এইজন ব্যক্তি তেওঁৰ কাৰ্যকাল দহ বছৰ পোন্ধৰ বছৰ বিছ বছৰো হ'ব পাৰে ত' নেচাৰেলি আৰু এটা পাৱাৰ চেণ্টাৰ ক্ৰিয়েট হৈ যায় শিলাদিত্য দেৱ ডাঙৰীয়া এইটো এটা খুব গুৰুত্বপূৰ্ণ প্ৰসংগলৈ আপুনি আহি পাইছেহি আমি এইখিনিতে ক্ষণিক সময়ৰ বাণিজ্যিক বিৰতি লৈ লৈছোঁ লাহে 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 আমি মোনা লোৱা মানুহজনৰ কাষ চাপিম আৰু তেওঁৰ জলুঙাৰ পৰা মেকুৰী ওলোৱাবলৈ চেষ্টা কৰিম এতিয়া মেকুৰীয়ে নিগনি ধৰে নে মাছ ধৰে চাই থাকক মেজমেলৰ পৰৱৰ্তী অংশ পাছত পুনৰ ঘূৰি আহিছোঁ ষ্টুডিঅ'ৰ মজিয়ালৈ চলি আছে প্ৰাগ নিউজৰ বিশেষ অনুষ্ঠান মেজমেল আৰু মেজমেলত আমি সন্ধান কৰিছোঁ এজন মানুহৰ যিজনে সদায় কান্ধত এটা জোলঙা লৈ ফুৰে আৰু তেওঁৰ সেই জোলঙাটোত আছে বিজেপিৰ দলটো নিয়ন্ত্ৰণৰ সকলো ক্ষমতা আমাৰ আজিৰ অতিথি শিলাদিত্য দেৱ শিলাদিত্য দেৱ ডাঙৰীয়াক জোলা ওলা অৰ্থাৎ সেই জোলঙা লোৱা মানুহজনে কেনেধৰণে ক্ষমতাৰ অপব্যৱহাৰ কৰে এই প্ৰসংগত আপুনি কৈ আছিল মই দুখন ছবি চাই ল'ব খুজিছোঁ এই ছবি দুখন আপুনি চাওকচোন এইখন আপোনাৰ ছবি এতিয়া এইখনত আপুনিও বেগ লৈ আছে আৰু এখন ছবি আপুনি চাওকচোন এইখনতো আপুনি স্ক্ৰীণত অকণমান দেখিবলৈ দিগদাৰ হৈছে কিন্তু সেই কুৰ্তা পিন্ধা মানুহজনে বেগ এটাই লৈ আছে এইটো ৰাস্তাৰ মানুহ হ'ব পাৰে মানুহটো পুৰা দেখালে তেতিয়াহে ক'ব পাৰিব কিন্তু আপুনি নোকোৱালৈকে মই মানুহজনক মই তেতিয়া লগে লগে উলিয়াই দিব পাৰিম আপুনি যদি কৈ দিয়ে ৰাজ্যিক কমিটিত হয় আমাৰ ৰাজ্যিক কমিটিত দুহেজাৰ চাৰি চনত বিজেপিত যোগদান কৰা আজিৰ দিনত সংগঠনৰ মুৰব্বী হোৱা দিল্লী আৰু গুৱাহাটী মানে আছামৰ দলং হোৱা সেইজন মানুহ কোন হ'ব পাৰে দুহেজাৰ চাৰি চনত মানুহজনে যোগদান কৰিছে সাংগঠনিক দায়িত্ব ভাৰত বৰ্তমান আছে দিল্লী আৰু দিছপুৰৰ মাজত অৰ্থাৎ অসমৰ মাজত তেওঁ এজন যোগসূত্ৰ যোগসূত্ৰ সেই মানুহজনে ক্ষমতাৰ অপব্যৱহাৰ কৰি আছে কিন্তু কেনেকৈ কৰে তেওঁলোক মোৰ এনেকুৱা লাগে কেতিয়াবা যে তেওঁলোকে গভমেণ্টত থাকিব মানে গভমেণ্ট চলি থাকক তেওঁলোকে নিবিচাৰে তেওঁলোকে বিচাৰে যে যদি দলটো যদি অপজিশ্যনত থাকে তেওঁলোকৰ গুৰুত্বটো বেছি বাঢ়ে কাৰণ আজি যেতিয়া আমাৰ দল যেতিয়া চৰকাৰত আছে আমাৰ এজন মুখ্যমন্ত্ৰী আছে আমাৰ ওঠৰজন এতিয়া মন্ত্ৰী আছে এজন সভা আমাৰ ষাঠিজন অধিক বিধায়ক আছে সেই কারণে চেয়ারম্যান আছে ভাইস চেয়ারম্যান আছে তেওঁলোকৰ পোষ্টটো কিটাবা অলপ সৰু হৈ যায় যেন তেনে তেওঁলোকে ফিল কৰে গুৰুত্ব কমি যায় যেন এই কাৰণে তেওঁলোকে কি কৰে বিভিন্ন সমষ্টি বিলাকত তেওঁলোকে লবি সৃষ্টি কৰি ৰাখে সো দ্যাট তেওঁলোকে যেন মানুহখিনিক এটা কানেকশন বনাই ৰাখে হেছাত ৰাখিব হেছাত ৰাখিব বিচাৰে বিধায়কসকলকো হেছাত ৰাখিব বিচাৰে আৰু তেওঁলোকৰ ইম্পৰ্টেন্সটো তেনেকৈ বাঢ়ি থাকিব আৰু সেই ৰাজনীতি কৰিব গৈ আজি বহুত সমষ্টিত বিধায়কসকলে কিন্তু কষ্ট পাই আছে বহুত কোৱা হয় মই মুখ খুলিছোঁ হয় শিলাদিত্য দেৱ ডাঙৰীয়া আপুনি হয় আপুনি প্ৰথম মুখ খুলিছে আপুনি ওলাই আহিছে বহু সমষ্টিৰ বিধায়কে কৈ আছে যে আমাৰ বৰ বিপদ হৈছে অহাবাৰ আমি টিকেট পাম নাপাম সিও সন্দেহ হৈ গৈছে ইত্যাদি ইত্যাদি বিভিন্ন ষড়যন্ত্ৰ চলিছে ময়ো টেলিফোনত দুই একৰ লগত কথা পাতিছোঁ আপুনি সোজাই সমষ্টিৰ প্ৰতিনিধি আৰু হোজাই অসমৰ ৰাজনীতিৰ অন্যতম হটবেল্ট ইয়াত বদৰুদ্দিন আজমলৰ নিজা ঘৰ ইয়াত ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ আঞ্চলিক সদৰ ইয়াত হিন্দু আৰু মুছলমান দুয়োটা জনসংখ্যাৰ এটা সন্তুলন আছে অলপমান ইফাল সিফাল হ'লেই খেলি মেলি হৈ যায় তাৰোপৰি ওচৰতে লামডিং থকাৰ কাৰণে ৱাগেন ব্ৰেকাৰ এটা ডাঙৰ গেং সদায়ে সক্ৰিয় হৈ থাকে ৰাজনীতিটো তেওঁলোকৰ প্ৰভাৱ আছে মই দীৰ্ঘদিন ধৰি দেখি আহিছোঁ ইয়াৰ উপৰিও ইয়াত কয়লা চুণশীল শিল বালি ইত্যাদিৰ ডাঙৰ চিণ্ডিকেট চলি থাকে এটা ফুটেজ চাই লওঁ ৰ'ব আপুনি এই সম্পৰ্কত কি কৈছিলৰ নাম বাৰে বাৰে প্ৰকাশ হৈ আছে বিধায়ক শিৱ মিশ্ৰ আৰু হুজাইৰ বিধায়ক শীলাদিত্যৰ পৃষ্ঠপোষকত এইটো চলি আছে বুলি আমি সন্দেহ কৰিছোঁ আমি একদম জড়িত নহয় ঠিক নাই আমি এনেকৈ গম পাইছোঁ যে পাৰ ট্ৰাক বোলে দহ হাজাৰ টকাকৈ দিয়া হয় আৰু সেই দহ হাজাৰ টকাত চাৰে হাজাৰ টকা বিধায়কসকলৰ কাৰণে দিয়া হয় চাৰি চাৰি হা চাৰে চাৰি হাজাৰ টকাটো দূৰৰ কথা চাৰি টকাও আমাক নিদিয়ে আৰু আমি নিবিচাৰোঁ বিজেপিৰ হয়তো এজন দুইজন ডিষ্ট্ৰিক্ট লেভেলৰ নেতা তাতে ইনভলভ হৈ আছে নাম আমি এতিয়া নকওঁ কাৰণ আমাৰ পাৰ্টিগত কথা আছে সেইখিনি কথা আমি অলৰেডি আমি সংগঠনক আমি জনাইছোঁ আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক জনাইছোঁ যদি চি এম ভিজিলেঞ্চ মানে হয় তেতিয়াহ'লে নামখিনি হয়তো ওলাই আহিব এই বিষয়ে আমি ইলেকশ্যনৰ আগতে মই আৰু আমাৰ বিধায়ক লামডিঙৰ বিধায়ক শিৱ মিশ্ৰ ডাঙৰীয়া আমি দুয়োজনে আমি চি এম চাবক এইখিনি কথা জনাইছিলোঁ আৰু সেয়াই নহয় আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ লংকা মণ্ডলৰ কাৰ্যকৰ্তাসকলেও এনেকুৱা ওঠৰটা ট্ৰাক ধৰিছিলে ওঠৰটা ট্ৰাক ধৰি পেলাই ক'ৰ্টত কেচ পৰ্যন্ত কৰা গৈছিল আৰু তাৰ পাছতো ধৰক কোনো ধৰণৰ তেনেকুৱা পদক্ষেপ লওঁ পুৰণা ক্লিপিং আপোনাৰ পিতৃ বিয়োগ হৈছিল সেই সময়ত এই ক্লিপিংটোত কেইবাটাও প্ৰশ্ন উত্থাপিত হয় এক নম্বৰ কথা আপুনি অভিযোগ কৰিছে যে জিলা পৰ্যায়ৰ কোনোবা মানুহ থাকিব পাৰে আপুনি প্ৰথম সেইটো প্ৰশ্নৰ উত্তৰ দিয়ক যে জিলা পৰ্যায়ৰ মানুহ জড়িত আছে নেকি আৰু যদি জড়িত আছে সেই জিলা পৰ্যায়ৰ মানুহৰ লগত এই জলুঙা লোৱা মনা লোৱা মানুহজনৰ কিবা সম্পৰ্ক আছে নেকি চাওক মই আগতে আপোনাক ক'লো সেইটো প্ৰথম প্ৰশ্ন তিনি বছৰৰ ভিতৰত আমি তিনিজন জিলা সভাপতি আমি পালোঁ কিয় পালোঁ সেই উত্তৰটো তাতেও সোমাই আছে কাৰণ যেতিয়া দ্বিতীয়জন ব্যক্তি যেতিয়া আহিল জিলা সভাপতি মই নামবিলাক ল'ব বিচৰা নাই কাৰণ তেওঁলোকক ইমান মানে মই ইম্পৰ্টেঞ্চটো দিব বিচৰা নাই তে আৰ ভেৰি আই মিন কাৰণ তেওঁলোকৰ বিজেপিত আমি দেখা নাই আগত মই দুই হাজাৰ ষোল্ল ইলেকশ্যনতো দেখা নাই ত' সেই ব্যক্তিজন যেতিয়া জিলা সভাপতি হ'ব গৈ আছিলে দ্বিতীয়জন দ্বিতীয়জন তেতিয়া মই গুৱাহাটীত আমাৰ যিসকল কনচাৰ্ণ লিডাৰসকল আছিলে তেওঁলোকক মই জনালোঁ কথাটো যে সেই মানুহজনক আপোনালোকে এইবিলাক নিদিব দায়িত্ব কাৰণ দিলে কিন্তু ক্ষতি হ'ব পাৰ্টীৰ কেনেকুৱা ক্ষতি হ'ব ক্ষতি হ'ব কাৰণ আমাৰ সকলোৱে জানে যে আমাৰ কয়লাৰ গাড়ী চলি থাকে পূজাৰ ওপৰেদি মানে মেঘালয়ৰ পৰা কয়লাৰ গাড়ী আহে কাৰ্বি আংলঙৰ পৰা আহে কাৰ্বি আংলঙৰ পৰা কম আহে কিন্তু মেঘালয়ৰ পৰা বেছি আহে আৰু মেঘালয়ৰ পৰা যিখিনি আহে যিহেতু ইলিগেল সেইটোও নহয় কাৰণ সেইবিলাক লিগেলি গাড়ী আহি আছে শ শ গাড়ী আহি আছে কিন্তু কাৰ্বি আংলঙৰ পৰা কি হয় কেতিয়াবা ইলিগেলি পাঁচটা ছটা দহটামান গাড়ী তাহাঁতক সোমাই দিয়ে চেকিঙৰ কোনো ব্যৱস্থা নাই সেইকাৰণে তেওঁলোক জানে যে ইলিগেল গাড়ী কোনখিনি আছে আৰু তেওঁলোকে কি কৰে গাড়ীখিনি পাৰ হৈ যায় বদনামটো কি তাৰ হয় আমাৰ যেনেকে আপুনি এতিয়া দেখালে যে শিৱ মিশ্ৰ আৰু শিলাদিত্যৰ নেতৃত্ব হৈ আছে কিন্তু প্ৰথমটো কথা হ'ল যে এইটো মোৰ সমষ্টিতে নহয় এই যিখিনি হৈ আছে মানে যি কয়লা যিখিনি দেখালে সেইবিলাক চব মানে বৰ্ডাৰত মানে কাৰ্বি আংলং লামডিং বৰ্ডাৰত তেওঁলোকে চেকিং কৰে তাৰ পৰা ট্ৰাকেৰে ওলাই লৈ যায় আৰু সদায় ওলাই নাযায় যেতিয়া মেঘালয়ৰ গাড়ীবিলাক যায় তেতিয়া ফাঁকে ফাঁকে সোমাই দিয়ে আৰু এই জিলা কমিটীৰ কেইজনমান কৰ্মকৰ্তাই এই কথাটো জানে আৰু জিলা কমিটি দুইজন বা তিনিজন ইনভলভ হৈ আছে আৰু তেওঁলোকক সমৰ্থন পাই আছে এই মোনালোৱা ব্যক্তিজনৰ পৰা মোনা লোৱা মানুহজনে কয়লা চিণ্ডিকেটৰ লগত জড়িত সমৰ্থন কৰে একজেক্টলি আৰু তাৰ কাৰণে যেতিয়া এই দ্বিতীয় ব্যক্তিজন সভাপতি হ'ল তেওঁৰ কাৰ্যকাল শেষ হ'ল মানে অলপ দিনৰ কাৰণে তেওঁ এধকত আহিছিলে এধকৰ পিছত যেতিয়া আকৌ ইলেক্টেড হ'ব গৈ আছে তেতিয়া মই আকৌ জনালোঁ যে এইজন মানুহে এইবিলাক চিণ্ডিকেট চলাই আছে তেওঁক নিদিব আৰু তেওঁৰ বহু ধৰণৰ আৰু কেলেংকাৰী আছে তেওঁৰ ব্লকত মানে পঞ্চায়ত লেভেলতো তেওঁৰ কৰাপশ্যন আছে তেওঁ প্ৰায় এক কোটি চৌব্বিছ লাখ টকা মহাত্মা গান্ধী এনডৰেগা প্ৰগ্ৰামত তেওঁ স্কীম লৈছে লৈ পেলাই কাম কৰা নাই আৰু এটা বিশিষ্ট ঠাইত কৰাৰ কথা আছিলে এইখিনি কৰা নাই আৰু এই মানুহজনক যদি আকৌ সভাপতি পতা হয় তেতিয়া আমাৰ বদনাম হ'ব কিন্তু মোৰ কথা কোনেও নুশুনিলে কোনেও নুশুনিলে তেওঁক আকৌ পাতি দিলে আৰু পতাৰ পিছত কি হ'ল তিনিমাহ পিছত তেওঁক ৰিজাইন কৰিবলগীয়া হ'ল কাৰণ মই ভিডিঅ'লৈ কথা হ'ল এই ফুটেজটোৰ লগত আৰু এটা কথা জড়িত আছে সেইটো হ'ল ওঠৰখন ট্ৰাক আপুনি ধৰিছিলে আপোনাৰ মানুহে ধৰিছিলে ক'ৰ্টত কেছ দিছে মুখ্যমন্ত্ৰীক আপোনালোকে আবেদন জনাইছে তেওঁক কৈছে যে এই কথাখিনি আপোনালোকে অলপ চেক দিয়ক কিন্তু মুখ্যমন্ত্ৰীয়ে কোনো ধৰণৰ সক্ৰিয়তা প্ৰদৰ্শন নকৰিলে আপুনি কৈছে একোৱেই নহ'ল এই প্ৰসংগত কি কয় যে মোনালোৱা মানুহজনে মুখ্যমন্ত্ৰীক প্ৰভাৱ বিস্তাৰ কৰে নে মুখ্যমন্ত্ৰীয়ে মনালোৱা মানুহজনক প্ৰভাৱ বিস্তাৰ কৰে নাই চাওক মুখ্যমন্ত্ৰী ডাঙৰীয়া কিন্তু এজন নিকা মানুহ তেওঁ সঁচাকৈ এজন স্পিৰিচুৱেল পাৰ্চন অসমত বহুদিন পিছত আমি এজন ভাল মানুহ মুখ্যমন্ত্ৰী হিচাপে পাইছোঁ আৰু সেয়াই নহয় তেওঁৰ লগতে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও আজি যি প্ৰকাৰে কাম কৰি গৈছে আপোনালোকে নিজে কৈছে যে তেওঁৰ যিটো ফিগাৰ আজি গোটেই অসমত সেইটো ৰাইজে একচেপ্ট কৰিছে কিন্তু এটা কথা মনত ৰাখিব দুৰ্নীতি এটা এনেকুৱা বস্তু আৰু আগতে যেতিয়া দুৰ্নীতি হৈছিল পূৰা চৰকাৰ ইনভলভ আছিলে যেনেকৈ কংগ্ৰেছৰ সময়ত যেতিয়া দুৰ্নীতি চলি আছিলে চিণ্ডিকেট চলি আছিলে গোটেই ছিষ্টেমটো ইনভলভ আছিল এতিয়া হৈছে কি গভমেণ্টৰ মাজত এজন দুইজন মানুহ কৰি আছে তাৰ কাৰণে কি হয় সেইটো ট্ৰেক কৰাটো খুব টা টাফ হৈ যায় কাৰণ গোটেই অসমত যদি চলি থাকিলেহেঁতেন চৰকাৰৰ ইনভলভমেণ্ট থাকিলেহেঁতেন মুখ্যমন্ত্ৰীৰ ইনভলভমেণ্ট থাকিলেহেঁতেন কোনোবা ডাঙৰ ডাঙৰ মন্ত্ৰীৰ ডাইৰেক্ট ইনভলভমেণ্ট থাকিলেহেঁতেন তে গোটেই বস্তুটো আৰু মানুহৰ চকুত পৰিলেহেঁতেন কিন্তু এইটো হৈ গৈছে এম্বুছৰ নিচিনা এতিয়া আমাৰ সৈনিক গোহে আছে যুদ্ধ কৰিবৰ কাৰণে হঠাৎ দেখা গ'ল পাঁচ ছয়জন মানুহ কোনোবাত পাহাৰত এম্বুচ কৰি দিলে আৰু আমাৰ বিশজন সৈনিক মৰি থাকিলে তেতিয়া কি কৰিব পাৰে আপুনি এইটো এটা এম্বুচৰ নিচিনা হৈ আছে খুচুৰা খুচৰি কাম চলি আছে কিন্তু চলি আছে সেইটো ৰোধ কৰিবৰ কাৰণে আৰু পৰিশ্ৰম লাগিব ধন্যবাদ শীলাদিত্য দেৱ ডাঙৰীয়া এইখিনিতে লৈছোঁ ক্ষণিক সময়ৰ বাণিজ্যিক বিৰতি বিৰতিৰ পাছত পুনৰ ঘূৰি আহিম ষ্টুডিঅ'ৰ মজিয়ালৈ চলি থাকিব আমার বিশেষ কার্যসূচী মেজমহেল বিৰতিৰ পাছত পুনৰ ঘূৰি আহিছোঁ ষ্টুডিঅ'ৰ মজিয়ালৈ চলি আছে আমাৰ বিশেষ অনুষ্ঠান মেজমেল আৰু আজি মেজমেলত আমি সন্ধান কৰিছোঁ এজন মানুহৰ যিজনে সদায় কান্ধত এটা জলঙালৈ ফুৰে আৰু সেই মানুহজনৰ সন্ধানৰ পথত আমাৰ পথ প্ৰদৰ্শক বিজেপি বিধায়ক শিলাদিত্য দেৱ শিলাদাদিত্য দেৱ ডাঙৰীয়া বিৰতিৰ পূৰ্বে আমি কথা পাতি আছিলোঁ সেই মোনালোৱা মানুহজনৰ কথাটো আৰু মই সুধিছিলোঁ যে সেই মোনালোৱা মানুহজনে মুখ্যমন্ত্ৰী প্ৰভাৱান্বিত কৰেনে মুখ্যমন্ত্ৰীয়ে তেওঁক প্ৰভাৱান্বিত তেতিয়া আপুনি ক'লে যে মুখ্যমন্ত্ৰীৰ এজন নিকা মানুহ আধ্যাত্মিক মানুহ বহুদিনৰ মূৰত আমি তেনেকুৱা নেতা পাইছোঁ সকলো ঠিক আছে মই এতিয়া আপোনাৰ কথাৰ সত্যতাৰ বিচাৰ কৰিম যে মনালোৱা মানুহজন আপুনি ইমানেই বেয়া পাইছে তাত আপোনাৰ হয়তো অন্য উদ্দেশ্যও থাকিব পাৰে মই যেনিবা আপোনাক বিশ্বাস কৰি ল'লোঁ কিন্তু সকলো দৰ্শকে বিশ্বাস নকৰিবও পাৰে মই আপোনাৰ এটা ফুটেজ মই চাওঁ আপুনি এখন প্ৰেছ কনফাৰেন্স কৰিছে আৰু এটা কথা মই ক'ব বিচাৰিছোঁ যে আমাৰ এজন এক্স ডিষ্ট্ৰিক্ট প্ৰেছিডেণ্ট আপোনালোকে জানে অলপ দিন আগতে কিবা এটা ছেক্স কেণ্ডেল ভিডিঅ'ত তেওঁক মানে ডিষ্ট্ৰিক্ট প্ৰেছিডেণ্টৰ পৰা আঁতৰাই দিছিলে আপুনি কৈছে যে জিলা সভাপতিজনক এটা ছেক্স স্কেণ্ডেল ভিডিঅ' প্ৰসংগত তেওঁক আঁতৰাই পঠাইছিলে একেখন প্ৰেছ মিডতে আপুনি তাৎক্ষণিকভাৱে প্ৰসংগটো সলনি কৰিলে আপুনি নেক্সট ফুটেজটো চাওক পিছৰ ফুটেজটো চাওক এখন বেলেগ প্ৰেছ কনফাৰেন্স মইতো কোৱা নাই মই কৈছোঁ নেকি কিবা এইটো আপুনি কিবা এটা শব্দ ইউজ কৰিছে মইতো কোৱা নাই মই কৈছোঁ যে কিবা ভিডিঅ' লৈ পেলাই তেওঁক মানে হ'ল সেইটো কি ভিডিঅ' আছিল মই সেইটোৱে বিচাৰিছোঁ ফুটেজেতো কোৱা নাই শিল আদিত্য দেৱ ডাঙৰীয়া আপুনিতো ছেক্স কেণ্ডেলৰ ভিডিঅ' বুলি কৈছে তাৰপিছতে আপুনি সলনি কৰি লৈছে যে নহয় মইতো কোৱা নাই আপোনাৰ কথাটো কেনেকৈ বিশ্বাস কৰিব আমাৰ দৰ্শকসকলে যে মনা লোৱা মানুহজন ইমান বেয়া মানুহ তাৰমানে যেতিয়া এই প্ৰেছ মিটটো হৈ আছিলে বহুত মহিলা পুৰুষ তেওঁলোকে বহি আছিল লগত মোৰ অলপ লাজ লাগিছিলে সঁচা কথা ক'বলৈ লাজেলিজেণ্টাৰ আৰু নহয় এইটো নকব নক'বলৈ খুব ভাল কিন্তু আজি মই এটা কথা ক'ম প্ৰথম কথাটো যিটো কৈছিলোঁ সেইটোৱে সঁচা আৰু এটা ভিডিঅ' নহয় তিনিটা ভিডিঅ' আছে আমাৰ হাততো আছে আমাৰ হাততো আছে কিন্তু দলৰ মানে ইজ্জতৰ কাৰণে আমি সেই ভিডিঅ'বিলাক দিয়া নাই সেই ভিডিঅ'টো কেইজনমান মানুহ হাতত আহিছিল আমাৰ ৰাজ্যিক নেতৃবৃন্দৰ হাতত বহুতে মোক সুধিছে যে তোমাৰ হাতত আছেনে নাই মই কৈছোঁ যে নাই কিয় নাই কৈছোঁ কাৰণ বিচাৰিব আৰু এনেকুৱা ষ্টিল ভিডিঅ' এটা যদি মিডিয়াত যায় বা ছ'চিয়েল মিডিয়াত যায় সেই মানুহজনটো তেওঁৰ কি চৰিত্ৰ সকলোৱে জানে কিন্তু দলৰ বহুত ক্ষতি হ'ব আমি নিদিলোঁ আজিও দিয়া নাই আজিলৈকেও দিয়া নাই কিন্তু যদি হয় যদি প্ৰয়োজন পৰে উপযুক্ত ফৰমত যদি দিব লাগে মই দিবলৈ সাজু আছোঁ কিন্তু যোৱা বাৰ তাৰিখৰ দিনা বাৰ জুলাইত আপুনি যিখন প্ৰেছ কনফাৰেন্স কৰিছিল তাত আপুনি কি ক'লে মই এবাৰ চাই লওঁ আৰু তাৰ কাৰণে মই ভাবোঁ যে কোনো দলৰ তেনেকুৱা প্ৰয়োজন নাই মই চৈধ্য জুলাই বুলি ভাবিছোঁ যে চৈধ্য জুলাই মোৰ যিসকল ৱেল ভিছাৰ্ছ আছে কৰ্মী আছে তেওঁত লগতো আলোচনা কৰিম অলপতো সময় লাগে আৰু আলোচনাৰ পিছত মই ৰিজাইন বুলি নকওঁ মই ৰিটায়াৰমেণ্ট বুলি কৈ আছোঁ যে মই ৰিটায়াৰমেণ্ট ল'ম ভাৰতীয় জনতা পাৰ্টীৰ পৰা আপুনি চৈধ্য জুলাইত ৰিটায়াৰমেণ্টৰ কথা কৈছিল তাৰপিছত আপুনি চৈধ্য জুলাইৰ দিনা গুৱাহাটীলৈ আহিল মোৰখিনি শুনি লওক আপুনি চৈধ্য জুলাইৰ দিনা গুৱাহাটীলৈ আহি আপুনি এজন মন্ত্ৰীক সাক্ষাৎ কৰিলে আপুনি দুজন মন্ত্ৰীক সাক্ষাৎ কৰিছে কিন্তু ইজনৰ কথা মই নাজানো এজন মন্ত্ৰীয়ে আপোনাক এজন কেন্দ্ৰীয় নেতাৰ লগত টেলিফোনত কথা পতাই দিলে আৰু টেলিফোনত কথা পতাৰ পিছত কেন্দ্ৰীয় নেতাজনে আপোনাক পৰামৰ্শ দিলে যে শিলাদিত্য তুমি সাতদিন ৰোৱা কৰোণা চিটুৱেশ্যন চলি আছে আমি ভালদৰে কনচেনট্ৰেট কৰোঁ আমি ভালদৰে মন দিব পৰা নাই তাৰপিছত আপুনি উভতি গ'ল উভতি যোৱা গোটেই বাটটো আপুনি আপোনাৰ সমৰ্থকসকললৈ ফোন কৰি গৈছে আৰু আপুনি সকলোকে কৈছে তোমালোক সোনকালে মোৰ বাসভৱনলৈ আহা আৰু শ্লোগান দিব লাগে যে মই পাৰ্টি এৰি যাব নালাগে মই ৰিটায়াৰ কৰিব নালাগে এইটো গোটেইটো আপোনাৰ ষ্টেজ মেনেজ মেকিং আপুনি বনাই লৈছে মই প্ৰথম কাম হ'ল যে যি মন্ত্ৰীৰ লগতে মই লগ পাব গৈছিলোঁ তেওঁৰ ঘৰৰ বাহিৰত আৰু মোৰ ঘৰৰ বাহিৰত গৈ প্ৰাগ চেনেলৰ কিবা কেমেৰা লগাই ৰাখিছে নেকি চাব লাগিব কাৰণ ইমান কথা আপোনালোকে জানে কিন্তু অলপ ভুলকৈ শুনিছে কথাখিনি মই এতিয়া কওঁ বাৰ তাৰিখে মোৰ প্ৰেছ মিট হ'ল আৰু নিশ্চয় আপুনি মোৰ প্ৰেছ মিটটো চালে গম পাব যে অলপ উত্তেজিত আছিলোঁ খঙত আছিলোঁ আৰু সেইখিনি কথা কোৱাৰ পিছত আৰু মনত দুখো আছিল যে এটা দলত মই ত্ৰিছ বছৰ ধৰি কাম কৰি গৈ আছোঁ এই ধৰণৰ সংকীৰ্ণ ৰাজনীতিত মই ফচি আছোঁ সেইকাৰণে মোৰো মনততো ভাল নাছিলে কাৰণ মই মই মানে একদম তলত গৈ কিমান পাকঘৰত কিমান হালধি আৰু নিমখ বিক্ৰী মানে খৰচ হৈ আছে সেইখিনি মই চোৱা মানুহ নহয় সেইকাৰণে এনেকুৱা ধৰণৰ ৰাজনীতিত গৈ যেতিয়া মই কথা ক'বলগীয়া হ'ল মোৰ মনতো এটা দুখ আছিলে আৰু এজিটেটেডো আছিলোঁ বাৰ তাৰিখে নহয় মই তেৰ তাৰিখ ৰাতি মই গুৱাহাটীলৈ আহিলোঁ কাৰণ তেৰ তাৰিখ ৰাতি তেৰ তাৰিখ মানে বাৰ তাৰিখৰ পৰা তেৰ তাৰিখ লৈ মই বহু লিডাৰক ফোন কৰি আছিলোঁ কিন্তু মই ৰেচপন্স পোৱা নাই আৰু যেতিয়া মই মুখ্যমন্ত্ৰী ডাঙৰীয়া অফিচতো ফোন কৰিছোঁ মুখ্যমন্ত্ৰীয়ে বাহিৰত আছিলে আৰু স্বাভাৱিক কথা এজন মুখ্যমন্ত্ৰী ৰাজ্যৰ তেওঁ ফ্লাডত ব্যস্ত হৈ আছিলে কৰোণাত প্ৰব্লেম চলি আছিলে তেনে তেওঁ বাহিৰত থকাৰ বাবে তেওঁৰ লগত মই কথা পাতিব নোৱাৰিলোঁ ৰাজ্যিক সভাপতিকৈ ফোন মাৰিছোঁ তেওঁ ফোনটো উঠোৱা নাই গম পালোঁ যে তেওঁ কোৱাৰেণ্টাইনত আছে এইকাৰণে ফোনটো ধৰিব পৰা নাই বা কথা ক'ব পৰা নাই মই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ফোন মাৰিলোঁ লাগিলে তেওঁৰ ফোনটো মই পাই গ'লোঁ তেওঁ মোক ক'লে কি হ'ল শিলাদিত্য মই কথাখিনি তেওঁক ৰাখিলোঁ তেওঁ ক'লে হ'ব তুমি পাৰিলে তুমি গুৱাহাটীত যদি আহা তুমি এবাৰ লগ পাই যাবা ইমানখিনি কথা যেতিয়া ক'লে মই হোজাইৰ পৰা মই আহি গ'লোঁ দে গুৱাহাটীত ৰাতি কিন্তু সেইদিনা ৰাতি তেওঁ গুৱাহাটীত নাছিলে বহুত তেওঁ এই ক'ভিডৰ কাৰণে তেওঁ ঘূৰি আছিলে মই যিটো গম পালোঁ তেওঁ ৰাতি প্ৰায় দুটা তিনিটাত ঘৰ আহি পাইছে তো মোৰ একেটা মেছেজ পালোঁ যে তুমি পাৰিলে ৰাতিপুৱা আহিবা এইকাৰণে মই ৰাতিপুৱা গৈছোঁ আৰু সেইটো হ'ল চৈধ্য তাৰিখ আৰু চৈধ্য তাৰিখে মই ৰাতিপুৱা তেওঁ তাত গৈ পেলাই কথাখিনি কৈ পেলাই তেওঁ মোক মানে ক'লে যে আৰু মোক যোনে ফোন কৰিছে দিল্লীৰ পৰা তেওঁ মোক তেৰ তাৰিখে ফোন কৰিছে সেইকাৰণে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যে দিল্লীত কথা পাতিছে আৰু মোক কথা কোৱাই দিছে সেইটো সঁচা নহয় মোক আমাৰ নেশ্যনেল অৰ্গেনাইজিং ছেক্ৰেটেৰী অল ইণ্ডিয়া অৰ্গেনাইজিং ছেক্ৰেটেৰী তেওঁ মোৰ লগত যেতিয়া কথা ফোন কৰিছে সেইটো হ'ল তেৰ তাৰিখ আৰু মই হিমন্ত বিশ্ব শৰ্মাক লগ পাইছোঁ চৈধ্য তাৰিখ সেইকাৰণে তাতে লিংক কোনো নাই হিমন্ত দা মোৰ কথাখিনি শুনিছে শুনাৰ পিছতে কৈছে যে তুমি ধৈৰ্য্য ধৰা আৰু যি যি কথা তোমাক কেন্দ্ৰৰ পৰাও কৈছে সেইখিনি পালন কৰা আইডিঅলজিৰ পৰা আঁতৰি নাযাবা আৰু ৰাইজৰ কাম কৰি গৈ থাকা আৰু ধৈৰ্য্য ধৰা সেইখিনি কথা কৈ মানে যেতিয়া ঘূৰি আহিলোঁ ঘূৰা পাছত আপুনি ক'লে যে মই বহুতক ফোন কৰিছোঁ আহিব লাগে মই যদি ফোন কৰোঁ তেতিয়া কমচে কম বিছ হাজাৰ মানুহ আহিলেহেঁতেন মই কাকো ফোন কৰা নাই কাৰণ মোৰো নিজৰ এটা স্বাভিমান আছে নিজৰ লাজ আছে কাৰণ এইটো মোৰ নিজৰ অকলৰ যুঁজ মই কৈছোঁ একলা চলৰে সেইকাৰণে একলা চলৰ নীতিত মই তাতে মানুহ গোটাব নাযাম আৰু মই কেতিয়াও মোৰ নিজৰ মানুহক এই ক'ভিডৰ মাজত তেওঁলোকক মানে ফচাই নিদিওঁ তেওঁ কেতিয়াও তেওঁ তেওঁক এক্সপ'জ কৰি নিদিওঁ মই সেইকাৰণে মই কেতিয়াও কাকো মতা নাই আৰু মই ইনফেক্ট বেয়াও পাইছোঁ আৰু ষ্টাৰ্টিঙত মই অলপ ভয়ো পাইছোঁ যেতিয়া মই ৰাস্তাতে মোক ধৰি দিলে মই ভাবিছোঁ কাৰণ গ্ৰুপিজমটো আছেই এইটোতো অস্বীকাৰ কৰা নাই যে বি জি বিৰ ভিতৰতে অলপ চলপ গ্ৰুপিজম আছেই মই প্ৰথম ভাবিছোঁ কি সেই গ্ৰুপৰ মানুহখিনি হয়তো মোক ৰাস্তাত ধৰিছে পিছতে যেতিয়া মই দেখিলোঁ যে শ্লোগান দিছে শিলাদিত্য জিন্দাবাদ তেতিয়া গম পালোঁ যে নাই তেতিয়াহ'লে অলপ ঠিকে আছে তেতিয়া মই তেওঁলোকক কথা পাতিছোঁ তেওঁলোকে কৈছে যে দাদা আপুনি মানে এৰি পেলাই আপোনাক যাব নোৱাৰে আৰু এটা কথা বতৰা দেখিব এই লকডাউনৰ মাজত এই ক'ভিডৰ মাজত ইমানখিনি যে মানুহ ওলাই আহিছে কোনোবা এজন লিখিছে যে এশ ডেৰশ মানুহ আহিছে মই এই ফিগাৰটোত মই এতিয়া কথা ক'ব নাযাওঁ কাৰণ মই যদি মাত পাতিলোহেঁতেন তেতিয়া বিশ হাজাৰ মানুহ হ'লেহেঁতেন কিন্তু মই এইটো ৰাজনীতিত যোৱা নাই ধন্যবাদ শিলাদিত্য ডাঙৰীয়া এইখিনিতে লৈছোঁ ক্ষণিক সময়ৰ বাণিজ্যিক বিৰতি বিৰতিৰ পাছত পুনৰ ঘূৰি আহিম ষ্টুডিঅ'ৰ মজিয়ালৈ চাই থাকক প্ৰাগ নিউজৰ বিশেষ অনুষ্ঠান মেজ মাহ বিৰতিৰ পাছত পুনৰ ঘূৰি আহিছোঁ ষ্টুডিঅ'ৰ মজিয়ালৈ চলি আছে প্ৰাগ নিউজৰ বিশেষ অনুষ্ঠান মেজমেল আৰু মেজমেলত আমি সন্ধান কৰিছোঁ এজন জোলঙা লোৱা মানুহৰ আৰু এই জোলঙালোৱা মানুহৰ সন্ধানত আমাৰ পথিকৃত বিজেপি বিধায়ক শিলাদিত্য দেৱ শিলাদিত্য দেৱ ডাঙৰীয়া বিৰতিৰ পূৰ্বে মই এটা অভিযোগ তুলিছিলোঁ যে আপুনি চৈধ্য তাৰিখে ঘূৰি যোৱাৰ পথত আপোনাৰ সমৰ্থকসকলক নিজেই টেলিফোনেৰে মাতি মাতি সংগঠিত কৰিছিলে আৰু আপোনাৰ হৈ জয়ধ্বনি দিবৰ কাৰণে এই কৰোণা পৰিস্থিতিৰ মাজতো আপুনি এই কামটো কৰিছিলে আপুনি অস্বীকাৰ কৰিছে আপুনি কৈছে যদি মই যদি গোটাবলৈ গোটা গোটালোহেঁতেন বিছ হাজাৰ মানুহ গোট খালেহেঁতেন এইবিলাক চব স্বতঃ প্ৰণোদিতভাৱে নিজে নিজে আহিছে কিন্তু ডাঙৰীয়া আপুনি য'ত বহি আছে এইটো টেলিভিশ্যন চেনেল লক্ষ লক্ষ দৰ্শকে চাই আছে আৰু আপুনি যিহেতু কথা পাতিছিলে আপুনি টেলিফোন গৃহ মন্ত্ৰালয়ৰ লগে লগে আপোনাৰ কল লিষ্ট উলিয়াই দিছে আপুনি কাৰ কাৰ লগত কথা পাতিছে গৃহ মন্ত্ৰালয়ৰ হাতত সকলো তথ্য আছে আপনে কেনে কাঅস্বীকার কৰিব হেতু হেতু দেখাই দিও এইতে মোৰ হাতত কল কলিষ্ট আছে আপোনাৰ হেদিনা কল কলিষ্ট তো কালি পৰ্যন্ত কলিষ্ট মোৰ নামবিলা ক' দিওক মই কাক কাক কথা পাতিছো আপুনি কক 졸ুঙাৰ লোৱা মানুহজনৰ নামটো মই আপোনাৰ কলিষ্ট হাতত গটাই দিম না না হেতু তো আপুনি হেতু তো আপুনি মানে আউত মই আপোনা ক'লো যে মই এজন সাধাৰণ কৰ্মী এজন ভাৰতীয় জনতা পাৰ্টী মই বহুত ডাঙৰ এটা ফিগাৰ নহয় মই মন্ত্ৰীও নহয় মই কোনোবা চেয়াৰমেনো নহয় ক'ৰবাত বিজেপিত কিবা ছেক্ৰেটেৰী জেনেৰেল ছেক্ৰেটেৰী ভাইচ প্ৰেছিডেণ্টো নহয় সাধাৰণ এজন কৰ্মী কপাল ভাল আছিলে টিকেট পালোঁ বিধায়ক হ'লোঁ আৰু যেতিয়া বিধায়ক হ'লোঁ হাইষ্ট ভোট পালোঁ আপুনি যদি গুৱাহাটীৰ চাৰিটা সমষ্টি বাদ দিয়ে গোটেই অসমত মোৰ হাইষ্ট ভোট পালোঁ এক লাখ চাৰে পাঁচ হাজাৰ ভোট ত' এক লাখ চাৰে পাঁচ হাজাৰ ভোট যিটো পালোঁ সেইটোৰ মানিজ্যটো কিন্তু মই ৰখাৰ চেষ্টা কৰিলোঁ মই ৰাইজৰ মাজতে আছোঁ আৰু দুহেজাৰ এঘাৰ চনত যেতিয়া মোক টিকেট দিছিলে তেতিয়া মই হাৰিলোঁ কিন্তু ত্ৰিছ হাজাৰৰ অধিক ভোট পালোঁ মানুহে ভাবিছিলে যে পাঁচ হাজাৰমান ভোট পাব কাৰণ তেতিয়া বিজেপিৰ অৱস্থা ভাল ভাল নাছিল তেতিয়াও ত্ৰিছ হাজাৰমান ভোট গোটাইছিলোঁ আৰু ঈশ্বৰৰ কৃপাত আপুনি যদি মোৰ পুৰণা ৰেকৰ্ড চাই ইলেকশ্যনৰ ছয় মাহ আগতে কৈছিলোঁ যে আমি ইয়াতে এক লাখ ভোট পাম আৰু এক লাখ চাৰে পাঁচ হাজাৰ ভোট পালোঁ হয় সেইকাৰণে মই একদম গ্ৰাছৰুটৰ লগত লিংক হৈ আছোঁ একদম গ্ৰাছৰুটৰ লগত সেইকাৰণে মই জানো যে মই যদি আহ্বান কৰোঁ যে আহক ওলাই আহক মোৰ মোক বচাওক আহি তেতিয়াহ'লে কিন্তু বিছ হাজাৰ মিনিমাম মানুহ হ'ব কিন্তু মই এইখিনি কাম কিয় কৰা নাই কাৰণ এইটো মোৰ ব্যক্তিগত ল'ৰাই এই ব্যক্তিগত ল'ৰাইত মই কিন্তু কাৰ্যকৰ্তাত লৈ পেলাই মই এই নাটক কৰিব বিচৰা নাছিলোঁ গোটেই নগাঁও জিলাত আপোনাৰ সাংঘাটিক প্ৰভাৱ আছে অকল নগাঁও নহয় নগাঁও মৰিগাঁও কাষৰীয়া জিলাবিলাকতো আপোনাৰ প্ৰভাৱ আছে সমগ্ৰ অসমত আপোনাৰ প্ৰভাৱ আছে মই মানি লওঁ এই প্ৰভাৱ খটুৱাই আপুনি বিগত লোকসভা নিৰ্বাচনত ৰাজেন গোহাঁইক টিকেট নিদিয়াৰ কাৰণে আপুনি বিজেপিৰ প্ৰাৰ্থীজনক হৰুৱাইছিল এইটো বৰ গুৰুতৰ অভিযোগ আপোনাৰ বিৰুদ্ধে দলৰ ভিতৰত ভীষণ চৰ্চা আপুনি কি কয় নাই এইটো একদম ভুল কথা মিছা কথা কাৰণ চাওক দুই হাজাৰ ষোল্ল চনত আমাৰ এচেম্বলি ইলেকশ্যন হ'ল আৰু সেই ইলেকশ্যনত আমি পালোঁ এক লাখ চাৰে পাঁচ হাজাৰৰ ভোট দুই হাজাৰ ষোল্ল তাৰপিছত আমাৰ পঞ্চায়ত ইলেকশ্যন হ'ল আমি মেজৰিটি আমি পঞ্চায়ত জিকিলোঁ আজি জিলা পৰিষদতো আমাৰ পাঁচজন সেই সময়ত আমাৰ জেড পি চি জিকি আহিলে তাৰমানে আমাৰ অগ্ৰগতি হৈছে আমি ভাল কৰি গৈ আছোঁ আৰু আমি লগতে কাম কৰি গৈ আছো আৰু এইটো কাৰণে ঠিক মই আজিও হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক মই ধন্যবাদ দিম যে তেওঁলোকে হয়তো মোক মন্ত্ৰীত্ব দিয়া নাই কোনো পদবী দিয়া নাই কিন্তু বিধায়ক হিচাপে তেওঁলোকে যিটো মোক চাপৰ্ট দিছে যিটো পৰিমাণে পইচা দিছে তাৰ কাৰণে আজি হোজাই উন্নয়ন হৈ আছে তাৰ কাৰণে মই নিশ্চয় ধন্যবাদ সেইটো প্ৰসংগলৈ আহক যেতিয়া ইয়াতে ৰূপক শৰ্মাৰ কোনো কথাই নাই ইয়াতে বিজেপি ভাৰ্চেছ কংগ্ৰেছ ইয়াতে ৰূপক শৰ্মা ভাৰ্চেছ প্ৰদ্যুৎ বৰদলৈ নহয় বিজেপি ভাৰ্চেছ কংগ্ৰেছ গোহাঁই নিদিয়াৰ কাৰণে আপুনি শুনি পেলাই আচৰিত হ'ব যে মই চাৰে এক লাখ চাৰে পাঁচ হাজাৰ ভোট পালোঁ আৰু লোকসভা ইলেকশ্যনত এক লাখ আঠাইছ হাজাৰ ভোট আমি আনিলোঁ তাৰমানে মোতকৈ আৰু তেইছ হাজাৰ ভোট বৃদ্ধি পালে এইটো মোৰ কি দুখ যদি আমি নগাঁও চিটটো জিকিব পৰা নাই আৰু মোক কোনোবা ক'লে যে শিলিত্য তুমি যদি ভাবিছা তুমি মানে হোজাইত একদম মানে প্ৰতিষ্ঠিত হৈ গৈছা তোমাকে দিলে তুমি জিকিবা আৰু বেলেগ কোনোবাই নিজিকিব মই কৈছোঁ নহয় মইতো সৰু কাৰ্যকৰ্তা যাকে দিব তাকে জিকিব কিন্তু এটা কথা মনত ৰাখিব এই কথাখিনি কিন্তু আমি লোকসভা ইলেকশ্যনৰ প্ৰাক মুহূৰ্তটো শুনিছিলোঁ যে যাক দিব তেওঁ নগাঁও লোকসভা চিটটো জিকিব কিন্তু আমিতো জিকা নাই ৰাজেন গোহাঁই ডাঙৰীয়া চাৰিবাৰ সাংসদ হ'ল নগাঁও লোকসভাৰ পৰা তেতিয়া কিন্তু বিজেপিৰ চৰকাৰ নাছিলে নাছিলে দিল্লীতো নাছিলে আমাৰ ৰাজ্যটো নাছিলে কিন্তু এইবাৰ আমি যেতিয়া পৰাজিত হ'লোঁ তেতিয়া কিন্তু দিল্লীত আমাৰ চৰকাৰ ৰাজ্যতো আমাৰ চৰকাৰ আৰু হোজাই সমষ্টিৰ পৰা হাই ভোট আমি আনি দিছোঁ এক লাখ আঠাইছ হাজাৰ ভোট তৎস্বত্বেও এক লাখ আঠাইছ হাজাৰ ভোট আপুনি নগাঁও লোকসভা সমষ্টিত দলক আনি দিছে আপোনাৰ সমষ্টিৰ পৰা তৎস্বত্বেও দলত আজি আপোনাৰ গুৰুত্ব কেনেকুৱা এটা ফুটেজ চাই লওঁ আপোনাৰ নিজৰ কথাৰে কমচে কম লাষ্ট প্ৰায় পাঁচ ছয় দিন ধৰি পেলাই লাগাতাৰভাৱে আমাৰ সভাপতিক ফোন কৰিছোঁ তেওঁ ফোন উঠোৱা নাই যোৱাকালি ৰাতি এবাৰ ফোন উঠাই পেলাই ক'লে যে চিলা মই তোমাক পিছত ফোন কৰি আছোঁ আজিলৈকে এতিয়ালৈকে ফোন অহা নাই তো মই তেওঁক হোৱাটছআপৰ মাধ্যমত জনাই দিছোঁ যে দাদা মই পাৰ্থীৰ পৰা ৰিটায়াৰমেণ্ট লৈ আছোঁ চৈধ্য তাৰিখে আপুনি এজন গুৰুত্বপূৰ্ণ বিধায়ক আপুনি বিজেপি দলৰ এজন পুৰণি নেতা আপুনি আপোনাৰে ফোন যদি সভাপতিয়ে নধৰে তে কাৰ ফোন ধৰিব সভাপতিয়ে নে আপোনাক উপেক্ষা কৰোঁ বুলি কৈছে নাই এটাটো কথা হ'ল যে তেওঁ কোৱাৰেণ্টাইনত আছে সকলোৱে জানে কোৱাৰেণ্টাইনত থাকিলেতো টেলিফোন দিয়ে

পিন্ধাব যে এতিয়া আমি শিলাদিত্যক যদি সমৰ্থন কৰিব যাওঁ আমাৰ কাৰণে হব পাৰে আমি মানে মইতো আচৰিত হৈছোঁ যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মোৰ ফোনটো কেনেকৈ ধৰিলে হয়তো তেওঁ মোৰ কথাখিনি শুনা নাই বা দেখা নাই সেইটো হ'ব পাৰে বা হয়তো জানি বুজিও ধৰিব পাৰে যে এজন কৰ্মী কষ্টত ভুগি আছে কমচে কম তাৰ কথাখিনিতো শুনো তাৰমানে এই বেগ লোৱা মানুহজন হিমন্ত বিশ্ব শৰ্মাতকৈও ক্ষমতাশালী আপুনি যিটো ক'বলৈ গৈছে তেওঁ সংগঠনৰ মুৰব্বী তেওঁ এটা ব্ৰীজ বিটুইন দিল্লী এণ্ড দিছপুৰ তো পাৱাৰফুল মানুহটো হ'বই লাগিব নাই আপুনি যিটো ধৰণে ক'লে যে হিমন্ত বিশ্ব শৰ্মাই মোৰ ফোনটো কিয় ধৰিলে মই আচৰিত হ'লোঁ কাৰণ এই মানুহজন ইমান ক্ষমতাশালী যে মোৰ ফোনটো ধৰিলে কিজানি ফচিয়ে যাব পাৰে হ'ব পাৰে বিপদ আহিব পাৰে তেওঁৰো তেওঁলোকৰো বিপদ আহিব পাৰে আপুনি মই একে এটা কথা ঠিক আজি গোটেই অসমৰ কাৰ্যকৰ্তাসকল যদি ভালকৈ সোধা পোছা কৰা যায় তেতিয়া কিন্তু এই মানুহজনৰ গতি নাথাকিব চবে মোক খুলিব হয়তো ৰাজহভাৱে খুলিবলৈ সেই সাহসটো গোটাব পৰা নাই বা আমাৰ যিটো ডিচিপ্লিন সেই ডিচিপ্লিনটো হয়তো যেনেকৈ মই অলপ হ'লেওতো ভংগ কৰিছোঁ বাকীসকলেতো সেই সংস্কাৰিত হোৱাৰ কাৰণে হয়তো ভংগ কৰিব একদমেই বিচৰা নাই কিন্তু যদি এটা ছাৰ্ভে কৰা যায় বা তেওঁলোকে মাতি মাতি সোধা পোছা কৰা যায় তে কথাখিনি ওলাই যাব আৰু সেই কথাখিনি ওলালে কিন্তু তেওঁক অসমত টীকাটো বহুত ডাঙৰ মানে প্ৰব্লেম এটা হৈ যাব ধন্যবাদ শিলাদিত্য দেৱ ডাঙৰীয়া প্ৰিয়দৰ্শক এইখিনিতে লৈছোঁ ক্ষণিক সময়ৰ বাণিজ্যিক বিৰতি জলুঙাৰ মেকুৰীৰ সন্ধানত অব্যাহত থাকিব আমাৰ যাত্ৰা চাই থাকক আমাৰ প্ৰাগ নিউজৰ বিশেষ অনুষ্ঠান মেজমেহেল বিরতির পাছত পুনর ঘুরি আইস প্রাক নিউজ স্টুডিওর মজিয়ালে চলি আছে আমার বিশেষ অনুষ্ঠান মেজমেল আর মেজমেলত জুলুঙ্গার মেকুরীর সন্ধানত অব্যাহত আছে আমার আলোচনা আলোচনায় আজ আমার অতিথি বিজেপি বিধায়ক শিলাদিত্য দেব শিলাদিত্য দেব ডাঙরিয়া মানে এইবাক প্রসঙ্গ অকান আন এটা প্রসঙ্গলে হল যে যেতিয়া ক্ষমতালৈ অহাৰ আগতে নিৰ্বাচনী প্ৰতিশ্ৰুতিবিলাক দিয়া হৈছিল তেতিয়া আৰু ক্ষমতাত অহাৰ পিছতো বিভিন্ন প্ৰতিশ্ৰুতি দিয়া হ'ল তাৰ ভিতৰত আপোনাৰ কিছুমান ধৰি লওক বছৰি দুই কোটি টকাৰ চাকৰি ব্ৰহ্মপুত্ৰক খান্দিব ব্ৰহ্মপুত্ৰৰ দুয়োপাৰে এক্সপ্ৰেছ হাইৱে নিৰ্মাণ কৰিব টুইন টাৱাৰ আমি কেইখন ফটো চাই লওঁ আমি ফটোত আপুনি দেখোঁ এইখন ফটো শদিয়াৰ পৰা ধুবুৰীলৈ মহাবাহু ব্ৰহ্মপুত্ৰৰ দুয়ো পাৰৰ দ্ৰুতগামী পথ এক অভিলাষী আঁচনি সৰ্বানন্দ সোণোৱালে উদ্বোধন কৰিলে কিন্তু আঁচনিখন উদ্বোধন কৰিলে আজিলৈকে নহ'ল টুইন টাৱাৰ স্মাৰ্ট চিটি মাজুলী যোৰহাট দলং দুটা কাগজ কলৰ পুনৰুজ্জীৱিতকৰণ ইত্যাদি ইত্যাদি ঢেৰ প্ৰতিশ্ৰুতি আছিল এতিয়া আমি এটা পেপাৰ কাটিং চাওঁ আপুনি শেহতীয়া এটা পেপাৰ কাটিং দেখিলে দেখিব নলবাৰী জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয়ত শৌচাগাৰ প্ৰস্ৰাৱ গাৰ মুকলি কৰি ফুৰিছে বিজেপিৰ বিধায়কে এইটো কি ধৰণৰ চিনাৰিঅ' হ'ল আপুনি নিৰ্মাণ কৰাৰ পৰিকল্পনা কৰিছিল টুইন টাৱাৰ আপুনি নিৰ্মাণ কৰিব খুজিছিল ব্ৰহ্মপুত্ৰৰ দুয়োপাৰে হাইৱে আপুনি দিব খুজিছিল বছৰি দুই কোটি চাকৰি এতিয়া আপোনাৰ একে পৰ্যায়ৰ বিধায়কে বিজেপি বিধায়কে যদি এইবোৰ শৌচাগাৰ পেছাবগাৰ যদি উদ্বোধন কৰি ফুৰিব লগা হয় সেইখন চৰকাৰৰ আপুনি ভাবেনে যে কিবা ভাৱমূৰ্তি কিবা থাকিব ন আপুনিতো মুখ্যমন্ত্ৰীকতো দেখুওৱা নাই নাই মুখ্যমন্ত্ৰী নহয় টুইন তেওঁৰ বনোৱাৰ কাম হৈছে মুখ্যমন্ত্ৰী লেভেলৰ হয় আৰু সেইটোতো একদম মানে তেওঁৰ নিজৰ সমষ্টিত তাতে আমিও কৰোঁ এতিয়া এটা কথা মই ক'ব বিচাৰিছোঁ যে আমিও প্ৰতিশ্ৰুতি দিছোঁ ৰাইজক আৰু প্ৰত্যেকটা প্ৰতিশ্ৰুতি পালন কৰা হৈছে আমাৰ ইলেকশ্যন কেম্পেইনিঙত যদি মোৰ সমষ্টিৰ কথা কওঁ আমি কৈছিলোঁ যে আমি টু হাণ্ড্ৰেড বেডেড হস্পিটেল বনাম বনি একদম এইট্টি পাৰ্চেণ্ট কাম হৈ গ'ল আমি কৈছিলোঁ যে তাতে ইউনিভাৰ্চিটি হ'ব ইউনিভাৰ্চিটি হৈ গ'ল আমি কৈছিলোঁ যে আমি তিনিখন দলং বনাম মানে ফ্লাইঅ'ভাৰ আজি হোজাই এটা ফ্লাইঅ'ভাৰ আৰু লংকাত দুটা ফ্লাইঅ'ভাৰ হৈ আছে আমি কৈছিলোঁ যে নীলবাগান হুজাই ৰাস্তা যিটো মানে বিগত বিছ বছৰত কোনো কাম হোৱা নাছিলে একদম নতুন ৰাস্তা হৈ গ'ল আমাৰ মেইন হেডকোৱাৰ্টাৰ হৈছে শংকৰদেৱনগৰ য'ত ডি চি অফিচ এছ পি অফিচ আছে তাৰ লগত যিটো কানেক্টিভিটি উইথ হোজাই টাউন সেইটো এঘাৰ চাৰে এঘাৰ কিলোমিটাৰ সেই ৰাস্তাত যদি আপুনি যায় আপোনাৰ কঁকালৰ বিষ আহি যাব সেই ৰাস্তাত আপুনি আশী কিলোমিটাৰ স্পীডত যাব পাৰে আপোনাৰ আধাখিনিলৈকে এতিয়া আহক মই আন এটা প্ৰসংগত কাৰণ পিছত আকৌ আছে নহয় ইলেকশ্যনলৈ বহুত সময় আছে কেম্পেইন কৰাৰ সুযোগ মই বহুত দিম আপোনাক আপোনাক ষ্টুডিঅ'লৈ মাতি থাকিম আপুনি চাওক আন এখন ছবি এই ছবিখন আমি চাওঁ এইখন ৰাজনাথ সিং ৰাজেন গোহাঁই ৰঞ্জিত দত্ত ৰমেন ডেকা সকলোবিলাক আছে এয়া হৈছে নদী বান্ধ শীঘ্ৰে বন্ধ কৰক এই ওপৰফালৰ প্লে কাৰ্ডখন চাওক এইখন গেৰুকা মুখৰ ছবি দুহেজাৰ চৈধ্য চনৰ পূৰ্বে বিজেপিয়ে বিৰোধিতা কৰিছিলে বৃহৎ নদী বান্ধৰ কিন্তু ক্ষমতালৈ অহাৰ পিছৰ পৰা বৃহৎ নদী বান্ধ কিমান সোনকালে সম্পূৰ্ণ কৰিব পাৰি তাত একেবাৰে বিজেপি উঠিবই লাগি গ'ল আপোনালোকৰ ইউটাৰ্ণটো একেবাৰে অভ্যাসত পৰিণত হৈ গৈছে নহয় আমি আমাৰ এটা আছিলে কি আমি অপজিশ্যনত আছিলোঁ বহু কথা আমি ভিতৰত নাজানিছিলোঁ সেইকাৰণে সেই সময়তে যিটো আন্দোলন হৈ আছিলে আমি ভাবিছিলোঁ যে হয়তো সঁচাকৈ যদি বৃহৎ নদী বান্ধটো হয় মানুহৰ ক্ষতি হ'ব বা বহুত ধৰণৰ প্ৰব্লেমছ আহিব চৰকাৰৰ অহাৰ পিছতে যেতিয়া প্ৰেক্টিকেলি যেতিয়া আমি হয়তো আমাৰ লিডাৰসকলে মন্ত্ৰীসকলে যেতিয়া ফিল্ডত গৈ চালে তেতিয়া গম পালে যে নহয় ইমান ক্ষতিও নহয় কাৰণ এটা কথা মনত ৰাখিব আমাৰ মেইন ভয়টো কি আমাৰ অসম হৈছে চিছমিক এৰিয়াত মানে আৰ্টকুইক জোন তাৰমানে ভূমিকম্প আহিলে হয়তো আমাৰ বৃহৎ নদী বান্ধ যদি ভাঙি যায় তেতিয়া হাজাৰ হাজাৰ লাখ লাখ মানুহৰ হয়তো মৃত্যু হ'ব পাৰে প্ৰপাৰ্টি লছ হ'ব পাৰে কিন্তু পিছতে যেতিয়া চৰকাৰ অহাৰ পিছতে যেতিয়া আমি কথা বাৰ্তা পতা গ'ল ডিপাৰ্টমেণ্টবিলাকৰ লগতো কথা হ'ল ছাইণ্টিষ্ট ইঞ্জিনিয়াৰবিলাকৰ লগত কথা হ'ল গম পোৱা গ'ল যে অসমত যদি ভূমিকম্প আহে তেতিয়া কিমান ৰিচাৰ স্কেলত হ'ব পাৰে আপোনাৰ টেন ৰিচাৰ স্কেলতটো আজিলৈকে হোৱা নাই নাইন ৰিচাৰ্জ স্কেলতো হোৱা নাই এটা ব্ৰীজ বা এটা আপোনাৰ দলং বা আপোনাৰ কি বুলি কয় বান্ধ যেতিয়া বনোৱা হয় তাৰ মিনিমাম কেপাচিটি এইট পইণ্ট ফাইভ লৈ ৰিটচাৰ্জ স্কেল লৈ তাৰ থাকে এইট পইণ্ট ফাইভ লৈ ভূকম্প জোকাৰণী যদি আহে সেই বান্ধটো ভাঙি নাযায় যদি এইট পইণ্ট ফাইভ যদি চৰকাৰলৈ আহিলে তেতিয়া আপুনি গম পালে যে এইট পইণ্ট ফাইভ লিষ্টাৰ পৰ্যন্ত আপুনি নদী বান্ধটো ৰাখিব পাৰিব আৰু এই নদী বান্ধটো হোৱাত কোনো আপত্তি নাই শিলাদিত্য দেৱ ডাঙৰীয়া মই এজন সাধাৰণ সাংবাদিক তেত্ৰিছ বছৰে সাংবাদিকতা কৰিছোঁ মোৰ সাধাৰণ জ্ঞান বুদ্ধিৰে মই আপোনাক সৰু এটা পৰামৰ্শ দিব খোজোঁ এইবাৰ ইস্তাহাৰ দুখন কৰক এখন হৈছে মূল ইস্তাহাৰ আৰু ইখন হৈছে ইস্তাহাৰ এবেহে জানিলোঁ মানে কৈছোঁ কাৰণ আকৌ ইলেকশ্যনত যাব লাগিব তেতিয়া আপোনাক এই এবেষে জানিলো ইস্তাহাৰখনৰ প্ৰয়োজন হ'ব যেন লাগিছে মই আৰু এটা ক্লিপিং আপোনাৰ পৰম বন্ধু এজন হোজাই সমষ্টিৰ নাম ৰাম কৃষ্ণ ঘোষ তেওঁ এটা কথা কৈছে শুনকচোন আপুনি মইতো বৰ জন্ম মই বাসিন্দা হোজাইৰে হয় তাততো তাৰ হোৱা নাই এইটো এইটোতো ক'ব পাৰোঁ তেখেতে বৰাক ভেলীৰে মানুহ চবেই কয় মানে তেওঁ হোজাই হোজাইৰ বাসিন্দা নহয় এতিয়া এম এল এ হোৱাৰ পিছত সেইটো বেলেগ কথা বাৰু কিন্তু তাৰ আগে লৈকেতো বৰাক ভেলীৰে এক নম্বৰ দুই নম্বৰ আৰু এখন ডকুমেণ্ট আপোনাৰ মাটিৰ এখন সৰু দলিল আপুনি চাই লওক হোজাইত আপুনি মাটি কিনিছে এইটো তাত প্ৰথম যিটো চাৰ্কল কৰা আছে তাত লিখা আছে শ্ৰেণী তাৰ তলত আছে কৃষি তাৰ তলত আছে শালিতলি সেইটো আপোনাৰ দেউতা আৰু আপোনাৰ নাম আপুনি কৃষিভূমি এতিয়ালৈকে উন্নীত নকৰাকৈ আছে এইটো দুহেজাৰ ঊনৈছ চনৰ ডকুমেণ্ট আৰু আপুনি বোলে হেনো হোজাইৰ মানুহ নহয় আপোনাৰ পৰম বন্ধু ৰামকৃষ্ণ ঘোষে অভিযোগ কৰিছে চাওক পৰম বন্ধু কেতিয়াও বন্ধুৰ ক্ষতি নকৰে তেওঁ যিখিনি কথা ক'লে সেইখিনি মিছা কথা ৰাজগুৰু ডাঙৰীয়াই আপুনি ভালকৈ জানে যে মই গুৱাহাটীত জন্ম লোৱা গুৱাহাটীতে পঢ়িছোঁ আৰু গুৱাহাটীত পৰাই মই ৰাজনীতিও কৰিছোঁ আৰু দ্বিতীয় কথাটো হ'ল তেওঁ নিজে এজন দাবীদাৰ এইকাৰণে তেওঁ ভাবিছে যে এনেকুৱা মিছা কথা কৈ পেলাই এজন মানুহক ক্ষতি কৰি তেওঁ হয়তো টিকেটটো পাব তেওঁক টিকেট দি দিয়ক মই নিজে যাম তেওঁৰ প্ৰচাৰ কৰিবৰ কাৰণে সেইকাৰণে এইকাৰণে মোৰ কোনো শত্ৰুত আমি নাই

সেইকাৰণে মই কৃষিভূমি এইকাৰণে লৈছোঁ কাৰণ মাটিৰ দামটো কম কম এইকাৰণে আপুনি এটা ভাল কাম মোৰ কাম কৰিছে আপুনি যে কোৱা নাই যে মই একেবাৰে হোজাই টাউনত মানে কোটি টকা দি মানে মাটি কিনিছোঁ মই কৃষিভূমি কিনিছোঁ তাতে আঢ়ৈ বিঘা মাত্ৰ কিনিছোঁ আৰু এতিয়াও মই তাতে ভালকৈ ঘৰ বনোৱা নাই ৱাল মাৰা আছে এটা দুটা ৰুম বনাইছোঁ ছাইডত বা তাতে মই থাকোঁ বাকী গোটেই মাটিটো খালী আছে আৰু এতিয়া প্লান প্লেণ্টেশ্যন চলি আছে বুজিছা নাই এতিয়া প্লেণ্টেশ্যন চলি আছে সেইকাৰণে মই কোনো ধৰণৰ হয় নে নাই সেইকাৰণে ময়ো এজন ৰিফিউজিৰ ল'ৰা আৰু হোজাইটো অধিকাংশ মানুহ ৰিফিউজি হিচাপে আহিছিল তাতে আশ্ৰয় লৈছিলে তেওঁ যি কথাটো ক'লে সেইটো তেওঁৰে ক্ষতি কৰিব কাৰণ তেওঁ অপমান কৰিছে হোজাইবাসীৰ কাৰণ এক লাখ চাৰে পাঁচ হাজাৰ মানুহ ভোট দিছে বিজেপিক শিলাদিত্য দেৱক নিজৰ আপোন বুলি আৰু এই ধৰণৰ কথা বাৰ্তাত ভাল নহয় ধন্যবাদ শিলাদিত্য দেৱ ডাঙৰীয়া আমি আলোচনাৰ শেষৰ পৰ্যায়ত উপনীত হৈছোঁ এইখিনিতে আমি সৰু এটা বাণিজ্যিক বিৰতি লওঁ আৰু তাৰপিছতেই আমি আলোচনা সমাপ্ত কৰিম আৰু নিশ্চয় সন্ধান কৰিম সেই বেগ লোৱা মানুহজনৰ চাই থাকক প্ৰাগ নিউজৰ বিশেষ অনুষ্ঠান মেজমাহেল বিৰতিৰ পাছত পুনৰ ঘূৰি আহিছোঁ ষ্টুডিঅ' মজিয়ালৈ চলি আছে প্ৰাগ নিউজৰ বিশেষ অনুষ্ঠান মেজমেল আৰু মেজমেলত আমাৰ মাজত উপস্থিত আছে বিজেপি বিধায়ক শিলাদিত্য দেৱ আমি দুয়োজনে লগ লাগি সন্ধান কৰিছোঁ এজন বেগ লোৱা মোনা লোৱা মানুহৰ শিলাদিত্য দেৱ মনা লোৱা মানুহজনৰ সন্ধানত মোটামুটি আমি ভাগৰি পৰিছোঁ কিন্তু আপুনি নামটো কোৱা নাই ময়ো জানিবলৈ খুব অনুসন্ধিত সু হৈ আছোঁ আমাৰ দৰ্শকসকলেও জানিবলৈ বিচাৰিছে এই মোনা লোৱা মানুহজন হৈছে দিল্লী আৰু অসমৰ মাজত চৰকাৰ আৰু দলৰ যোগসূত্ৰ তেওঁ দলৰ সাংগঠনিক দায়িত্বত আছে তেওঁ আপোনাৰ লগত বেয়া সেইকাৰণে আপোনাক বেয়া পায় বা আপোনাক ক্ষতি কৰিছে গতিকে আপোনাক যিহেতু তেওঁ বেয়া পায় গতিকে আপোনাৰ ওচৰ চাপিবলৈ বহুত মানুহে ভয়েই কৰা হৈছে কিজানি সেইজন মানুহে অপকাৰ কৰে আৰু বেগ লোৱা মানুহজন ইমান শক্তিশালী আপুনি কৈছে যে হিমন্ত বিশ্ব শৰ্মা পীয়ুষ হাজৰিকা ৰঞ্জিত দাস সকলোৱেই তেওঁক সমী কৰি চলিবলৈ বাধ্য এইটো এটা বৰ গুৰুত্বপূৰ্ণ কথা এতিয়া কথা হ'ল এই বেগ লোৱা মানুহজনৰ পৰা ৰক্ষা পোৱাৰ কি উপায় ভাবিছে আপোনাৰ মই যিমান দূৰ জানো আপুনি কোবিন্দ্ৰ পুৰুকা ডাঙৰীয়া খুব ঘনিষ্ঠ আছিল তেখেতৰ আপুনি ব্লগত একেলগে কাম কৰিছিল মিনিষ্ট্ৰিত কাম কৰিছিল সেই সময়তে ভেংকায়া নাইডু যেতিয়া আছিল আপোনাৰ লগত ভেংকায়া নাইডুৰ খুব ভাল সম্পৰ্ক আছিল যদিও তেখেত এতিয়া সাংবিধানিক পদবীত গুচি গ'ল আপোনাক কিবা প্ৰকাৰে সহায় কৰিব পাৰিবনে ভেংকায়া নাইডুৱে নাই মই তেনেকুৱা এতিয়াও কাৰো পৰা সহায় বিচৰা নাই আৰু আপুনি জানে যে লকডাউনৰ কাৰণে আমি ট্ৰেভেলিং ক'ভিডৰ কাৰণে আমি ট্ৰেভেলিং কৰিব পৰা নাই দিল্লীলৈ যাব পৰা নাই সেইকাৰণে সময় আছে এতিয়াও সময় আছে আৰু ছেকেণ্ড হ'ল খালী মই নাম ক'ব বিচৰা নাই সেয়াও নহয় আপুনিও কিন্তু যেতিয়া দুটা মোনাধাৰী দেখালে তেতিয়া মোক চেহৰাটো পূৰা দেখালে কিন্তু আনজনৰ নেদেখালে যদি আনজনৰটো পূৰা দেখালেহেঁতেন তেতিয়া ৰাইজে কিন্তু গম পায় যে কোন আছিল ব্যক্তিজন যিয়ে নহওক আজি এই প্ৰগ্ৰামৰ পিছত মই কাণে কাণে আপোনাক নামটো কৈ যাম পিছত আপুনি কেনেকৈ দেখাই ৰাইজে হয়তো চাব পাৰিব চাওক কাণে কাণে আপুনি মোক কৈ গ'ল তাৰপিছত মই দৰ্শকক ক'লোঁ যে তেখেতে মোক কাণে কানে এইটো কথা কৈছিল আৰু পিছ মুহূৰ্তত যদি আপুনি কৈ দিয়ে বোলে মইতো কানে কানে সেইটো কোৱা নাছিলোঁ মহাভাৰতত সেইটো বৰ ডাঙৰ ঘটনা ঘটি গৈছিল শ্ৰীকৃষ্ণই এই কথাটোক কৈছিল কাণে কাণে কি কৈছিল সেই লৈ কনফিউজনৰ কাৰণে যুদ্ধই বেলেগ টাৰ লৈ লৈছিল গতিকে মই আশা ৰাখিছোঁ বেগ লোৱা মানুহজনৰ সন্ধান আমি অব্যাহত নিশ্চয় ৰাখিম আৰু ভৱিষ্যতেও আপোনাক বেগ লোৱা মানুহৰ বিষয়ে কথা পাতিবলৈ ষ্টুডিঅ'লৈ মাতিম কিন্তু তাৰ আগতে মোক এটা কথা কওক যে এইবাৰ আপুনি টিকেট পাবনে নাপায় বেগ লোৱা মানুহজনৰ লগত যদি আপোনাৰ ইমানেই বেয়া সম্পৰ্ক হৈ গৈছে আটাইতকৈ ক্ষমতাশালী মানুহজন চাওক এই বেগ লোৱাজন মানুহজন ক্ষতিটো কৰিব আৰু মই ইমান আশাও ৰখা নাই যে একৈছত যে মোৰ আকৌ ইলেকশ্যন খেলিব লাগিব বা টিকেট পাবই লাগিব কাৰণ মই বেচিকেলি সংগঠনৰ মানুহ আমি যেতিয়া নাইণ্টিন নাইণ্টি ওৱানত বিজেপি যোগদান কৰিলোঁ জাষ্ট মানে কলেজৰ পৰা যেতিয়া ওলাই আহিছোঁ আৰু কোবিন্দ প্ৰকাশ ডাঙৰীয়াই হাত ধৰি পেলাই ৰাজনীতিত লৈ আহিলে সেই সময়ত কেতিয়াও সপোনতো ভবা নাছিলোঁ যে আমি যে কেতিয়াবা ইয়াতে চৰকাৰ কৰিব পাৰিম বা কেন্দ্ৰতো আমাৰ চৰকাৰ হ'ব বা মই যে এজন বিধায়ক হ'ম কাৰণ মই কোনো ৰাজনৈতিক পৰিয়ালৰ পৰা নহয় আৰু ইতিমধ্যে আপুনি ৰামকৃষ্ণৰ ঘোষত দেখাইছে যে আমিতো ক'ৰ পৰা অহা মানুহ কিবা কিবি কৈ আছে সেইকাৰণে আমাৰ কোনো বেকগ্ৰাউণ্ডে নাছিলে তে বিনা বেকগ্ৰাউণ্ডত আজি বিধায়ক হৈছোঁ সেইকাৰণে মই ভাবোঁ যে আউট অফ ছাম লেক্স অফ কাৰ্যকৰ্তা হাজাৰ হাজাৰ কাৰ্যকৰ্তাৰ মাজত মই এজন লাকী কাৰ্যকৰ্তা যে কমচে কম বিধায়ক হৈছোঁ তেনে অহাকালি হ'ম নহ'ম তাৰ কাৰণে মই কোনো ষড়যন্ত্ৰ বা কোনো ধৰণৰ লবি সৃষ্টি নকৰোঁ ধন্যবাদ শিলাদিত্য দেৱ ডাঙৰীয়া আপুনি এই কৰোণা পৰিস্থিতিৰ মাজত বেগ লোৱা মানুহজনৰ সন্ধানত আমাৰ যাত্ৰাত আপুনি সহযোগ কৰিলে ভৱিষ্যতেও আমি এই যাত্ৰা অব্যাহত ৰাখিম আৰু সন্ধান নিশ্চয় কৰিমেই আপুনি মোক কাণে কাণে ক'ব নালাগে আমাৰ প্ৰাগ নিউজৰ টেলিভিশ্যনৰ সকলো দৰ্শকৰ আগত আপুনি কৈ যাব বুলি আশা ৰাখিলোঁ পুনৰ ধন্যবাদেৰে সামৰিছোঁ থেংক ইউ নমস্কাৰ থেংক ইউ